নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল অমন ব্লগছ। গাইজ, বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ কাৰণ মোৰ এক্সাম চলি আছে। ছয় মাহিলি এক্সাম চবৰে চলি পাইছে, জানে চবৰে মোৰ এক্সাম চলি আছে আৰু তিনিদিন আছে। তিনিদিনৰ পিছত ধামাকা ধামাকা ব্লগ আহিব আৰু মই কৈ আছোঁ ধামাকা ধামাকা ব্লগ পূৰা মন বঢ়িয়া কৰি দিম। ধামাকা ধামাকা পূৰা আৰু তিনিদিন বাট চাওক। আমাৰ দুৰ্গা পূজা আহি আছে, দুৰ্গা পূজা আৰু আমাৰ লক্ষী পূজা আমাৰ হৰবাৰ ধৰি সেইতে মই বঢ়িয়াকৈ ভিডিঅ' বনাম। আমাৰ নেপালা হয় এইবাৰ মই ভিডিঅ' বনাম। কেনে মই আপোনালোকৰ ফাইভ ষ্টেপটো চাই লওকচোন কেনে লাগে ন, মই ক'ব পাৰোঁ ফাইভ ষ্টেপটো কেনে লাগিছে। গাইজ চাব বঢ়িয়া কৰি, গাইজ ধামাকা ধামাকা ব্লগ আহিব কাৰণ মোৰ আজি আজি আছে পৰীক্ষা। আজি মই চাব পাৰে ভিডিঅ'টোত আমাৰ চাইকেলখন নহ'লে চাব পাৰে মেলি দিছে মাই কিয় কৰিব বাইদেউ কিবা চাওঁ নাই থাকিব পাৰে গাড়ীত মানে অলপ এডজাষ্ট কৰি লওক। মই বঢ়িয়া কৰি ভিডিঅ'টো বনাই আছোঁ, সিদ্ধি গ'লো নহয় ভিডিঅ'টো দুই মিনিটমান আৰু মই ক'বলগীয়া এইটো ভিডিঅ'টো বনাইছোঁ। এই লাহে লাহে বনালে মই এনেই কণ্টেণ্ট নাছিলে, এনেই এইটো বনাই দিলোঁ আহিব কণ্টেণ্ট। এই দেৱালী আহিছে, দেৱালীটো মই এটা ভিডিঅ' বনাম, আমাৰ জেগাবোৰ দেখাম বঢ়িয়া কৰি। চাইকেলৰ লগত অলপ ফুৰিবলৈ যাম বাৰু জি ডাব্লিউ চুইডা ব্লগহঁতৰ লগত। জি ডাব্লিউ চুইডা বহুত কষ্ট কৰি আছে, তাক প্লিজ এটা ছাবস্ক্ৰাইব আৰু মোৰ ফালৰ পৰা ছাবস্ক্ৰাইব এটা কৰি দিব আপোনালোকে, তাৰ যাতে তাৰ চেনেলটো আগবঢ়াই আপোনালোকে লৈ যাওক। মোৰো আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো। জলক আজিকালি বাই বাই, এইখন দিয়াছিল এদিন, বাই বাই।